রিফ্লেকশন অফ দ্য নেগেটিভ মেন্টালিটি, যে অসমৰ বৈভৱৰ দিনতো আপুনি নেগেটিভ কথা ক'ব। মই ক'লো নহয় আপোনালোকৰ বাতৰি কাকতখনৰ এইটো এটা দোষ আছে। আজি যদি অসমে এভাৰেষ্টত উঠি যায় আপুনি ক'ব এভাৰেষ্টতে হৈ গ'ল, সূৰ্যত কিয় নগ'ল? ছ' এইটো জয়ন্ত বৰুৱাৰ এটা বেছিক প্ৰব্লেম আছে। তেওঁ বেলেগৰ ফেমিলিত উন্নতি হ'লে তেওঁ কেতিয়াও আনন্দ কৰিব নোৱাৰে যেতিয়ালৈকে নিজৰ ফেমিলিত কিবা এটা নহয়। যেতিয়া তেওঁ নিজৰ ফেমিলিত কিবা এটা হয় তেওঁ গোটেই পৃথিৱীখনক মাতি আনন্দ কৰে, কিন্তু বেলেগৰ ফেমিলিত কিবা এটা হ'লে তেওঁ চিলেব্ৰেট কৰিব নোৱাৰে। এইটো মানুহজনৰ এটা বেছিক কেৰেক্টাৰৰ প্ৰব্লেম। মোৰ ল'ৰাই যদি ফাৰ্ষ্ট ডিভিজন পায়, মই যদি তেওঁক ফোন কৰি খবৰ দিওঁ, দাদা ল'ৰাটো ফাৰ্ষ্ট ডিভিজন পালে, হয় নেকি? আৰু তেওঁ ল'ৰাই যেতিয়া ছেকেণ্ড ডিভিজন পাব দুনিয়াখনক কৈ থাকিম। তো এইটো প্ৰব্লেম আছে বেছিক আণ্ডাৰষ্টেণ্ডিঙত, এইটোত বাকী দোষ নাই। আজি আপোনাক মই কৈছোঁ যে অসমে সেউজীয়া হ'ল, আপোনালোকে জাতীয়তাবাদৰ কথা কয়, অসম প্ৰেমৰ কথা কয়, এইটোতো নিলিখিব। লিখিব কি? ছাবজেক্টৰ টিচাৰ নাই। ছাবজেক্টৰ টিচাৰ অসমত নাই নেকি? যেতিয়ালৈকে যদি মানুহে কয় নিউৰলজিষ্ট নাই, নিউৰলজিষ্ট মুখ্যমন্ত্ৰীয়ে নবনাই নহয়, ল'ৰাই পঢ়িব লাগিব নিউৰলজি। যুৱ প্ৰজন্মক আন্দোলন নকৰি পঢ়িব ক'ব লাগিব, প্ৰতিদিনে এটা পেজ কৰিব লাগিব যে নিউৰলজি পঢ়ক, নিউৰ' চায়েন্স পঢ়ক, তেতিয়াহে ল'ৰা নিউৰলজিষ্ট হ'ব। যদি কয় মুখ্যমন্ত্ৰীয়ে নিউৰলজিষ্ট দিব পৰা নাই, মুখ্যমন্ত্ৰী এটাহে ল'ৰা, তাক কি কি বনাব এতিয়া? গতিকে অসমীয়া ল'ৰাই যে নিউৰ' চাৰ্জাৰী পঢ়িব লাগে, নিউৰলজি পঢ়িব লাগে, এইটো আপোনালোকে থাৰ্ড পেজ এটা আৰম্ভ কৰিব লাগিব নে নাই? আপোনালোকে নিগেটিভ কৰি দিয়ে আন্দোলন কৰক, আন্দোলন কৰক, গতিকে পঢ়িবই নোৱাৰে ল'ৰা ছোৱালীয়ে, হয় নহয়? গতিকে এই কথাটো আপোনালোকক সেইকাৰণে মই কৈছোঁ যে সাহসটো নাই লিখিব। এই লাইভত যিখিনিয়ে শুনে শুনক, সাহসটো নাই লিখিব আপোনালোকৰ। এতিয়া যে খাতি অসমীয়া ল'ৰাকেইটাই নিযুক্তি পালে, আপোনালোকেতো নিলিখে, পি আৰ চিটোহে লিখিব। এই যে দাস কলিতা বড়োৱে যে এপইণ্টমেণ্ট লেটাৰকেইখন আপোনালোকৰ আগত ঢং ঢং কৰি লৈ গ'ল, বুকু ফিন্দাই।